আজি কার্বি আংলঙৰ লাহৰিজান বাগান এল পি স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীক সম্বৰ্ধনা জনোৱা হয়। উল্লেখযোগ্য যে কার্বি আংলং জিলার মুসার সজাতি দল গৈ লাহৰিজান বাগান এল পি স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীক মুসলিম ছাত্র সন্থা মুসার কার্বি আংলং জিলা সমিতিৰ সদস্যসকলে উপস্থিত হৈ প্রধান শিক্ষক লক্ষীৰাম হেমৰমক অসমীয়া ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱাৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকলকো গামোচাৰে সম্বৰ্ধনা জনায়। সজাতি দলৰ হৈ উপস্থিত থাকে কেন্দ্ৰীয় সমিতিৰ সাংগঠনিক সম্পাদক মইনুল হোসেন উজা, কার্বি আংলং জিলা সমিতিৰ এডভাইজাৰ আজাদ লস্কৰ সিং, মুসার জিলা সমিতিৰ সদস্যসকল। কার্বি আংলঙৰ পৰা মইনুল হোসেন উজাৰ ৰিপৰ্ট, দৈনিক টাইমছ।